Hello everyone, এতিয়ালৈকে আমি পঢ়িলোঁ the hexagonal close packing কি হয়, square close packing কি হয়, তো ইয়াৰ coordination number হ'ব what is the number of nearest atom ই টাচ কৰি থকা ইয়াৰ ওচৰৰ এটম কেইটা টাচ কৰি আছে এই চেণ্টাৰৰ পৰা এটা এটম দুটা এটম তিনিটা এটম চাৰিটা এটম পাঁচটা ছটা তো coordination number 6 তো ঠিক তেনেকৈ square close packing যদি আমি এইটো এটম ধৰি লওঁ ইয়াৰ চাইডত এটা এটম টাচ কৰিব ইয়াৰ চাইডত এই এটা দুটা তিনিটা চাৰিটা তো ই চাৰিটা এটম টাচ কৰিব তো ইয়াৰ coordination number হ'ব 4 okay তো ই ওচৰৰ পৰা এই এটা দুটা তিনিটা চাৰিটা এটম তো ইয়াৰ coordination number 4 okay তো এতিয়া নেক্সট তো এতিয়া আমাৰ পাৰ্ট 2 আমি পঢ়িম 3 dimensional packing তো এতিয়া মই যেহেতু এই দুটা হৈছে 2D packing কেনেকৈ স্কোয়াৰ ক্লজ পেকিং ইয়াৰ এটা লেয়াৰ আছে গতিকে ইয়াক এ নাম দিব পাৰোঁ তো এই গোটেইকেইটা লেয়াৰে এ হৈ যাব তো এইটো এটা এ লেয়াৰ আছে এইটো এটা ডিফাৰেণ্ট লেয়াৰ তো আমি বি নাম দিছোঁ ঠিক এইটো হ'ব একে লেয়াৰ তো এইটোৱে তো নেক্সটটো হ'ব ইয়াৰ একে ৰিপিট হৈ থাকিব তো এইটো বি আহিব তো ইয়াক আমি কওঁ এ এৰেঞ্জমেণ্টটো আমি কওঁ হেক্সাগোনাল ক্লজ পেকিং এৰেঞ্জমেণ্টটো হ'ব এ বি এৰেঞ্জমেণ্ট এনেকৈ যাই থাকিব ঠিক এইটো হ'ব এ এৰেঞ্জমেণ্ট ঠিক আছে তো নেক্সট আমি কৰিম 3D পেকিং তো ইয়াত কেনেকুৱা আছিল 2 ডাইমেনশ্যনেল গতিকে আমি যদি ইয়াক যদি আমি তেতিয়া যদি আমি এক্স এক্সিছ মানো তেতিয়া আমি ৱাই এক্সিছ যিকোনো এক্সিছ দিব পাৰে তো এইটো 2 ডাইমেনশ্যনেল আছে তো এইটোত আমি মানিব পাৰোঁ ইফালে এক্স আৰু ইফালে আমি ৱাই এক্সিছ ধৰি ল'ব পাৰোঁ অ'কে তো ইয়াৰ মাজেদিও আমি টানিব পাৰোঁ ঠিক আছে মাজেদি এডাল এক্সিছ টানিছোঁ অ'কে ইয়ালৈকে তো ইফালে এডাল এক্সিছ এডাল যদি মই এক্স ধৰিছোঁ তো একেই কথা মাজেদি টানা তো এইবাৰ আমি নেক্সট কি কৰিম তো এতিয়া 3D পেকিঙত কি হয় আৰু এডাল এক্সিছ আহি যায় এই এক্সিছডাল আহিব জেড এক্সিছ তো এই এক্সিছডালৰ মাজত যিখিনি খালী জেগা থাকিব এইখিনি আমি ভইড বুলি কওঁ যিকোনো দুটা পেকিঙৰ মাজত যদি এনেকৈ ভইড মাজত এটা এমটি স্পেচ খালী স্পেচ ৰয় তাক আমি কওঁ ভইড 2 টাইপছ আছে সেইটো মই পিছত আলোচনা কৰিম তোমাৰ অক্টাহাইড্ৰেল নেক্সট ইজ টেট্ৰাহাইড্ৰেল তো এই যিখিনি খালী জেগা আছে কাৰণ এইটো এটা ট্ৰাইংগুলাৰ ভইড দিছে অক্টাহাইড্ৰেল টেট্ৰাহাইড্ৰেল ভইড এইটো এটা টাইপছ হয় ই হৈছে আপোনাৰ triangular void there comes from triangular void and square planar void ইয়াৰ পৰা পোৱা যায় এইটো এটা ডাঙৰ ইমেজিনেশ্যন থিয়ৰি হয় এইটো পিছত ডিছকাছ তো দিছ ইজ দ্য এমটি স্পেচ যিটো আছে কাৰণ এইটো যিহেতু স্কুৱাৰ এটাৰ মাজত আছে চাৰিটা এটমৰ মাজৰ যিটো এমটি স্পেচ তো এইটো দেখাত এটা স্কুৱাৰৰ নিচিনা তো দিছ ইজ ন'ন ইউজ দ্য স্কুৱাৰ প্লেনৰ ভইড তো এই ভইড জেগাখিনিৰ মাজত যদি মই আৰু এটা একদম ওপৰৰ পৰা যদি আনি লগাই দিওঁ তো ই দেখাত এনেকুৱা হ'ব ই এটা নতুন এৰেঞ্জমেণ্ট সৃষ্টি কৰিব আৰু এই এৰেঞ্জমেণ্টটো এই এটমটো আছে জেড এক্সিছৰ ওপৰত তো দিছ ইজ ন'ন ইউজ এটা 3 ডাইমেনশ্যনেল পেকিং তো এই এৰেঞ্জমেণ্টটো আই উইল ৰিপিট কৰিব পাৰোঁ এই ভইডবিলাকৰ মাজে মাজে তো এইটো এটা নতুন এৰেঞ্জমেণ্ট সৃষ্টি কৰিব দিছ ইজ ন'ন এজ ইউৰ দ্য নিউ এৰেঞ্জমেণ্ট দিছ ইজ 3 ডাইমেনশ্যনেল যিহেতু এটা নতুন এডাল এক্সিছ জইন হৈ গৈছে দেট ইজ ইউৰ জেড এক্সিছ অ'কে ইজ ইট ভিজিবল অ'কে ঠিক আছে তো ভইডবোৰৰ মাজে মাজে এটা নতুন এটম মই ওপৰৰ পৰা এটাচ কৰি দিছোঁ চাপ'জ এই এখন লেয়াৰ আছে 2 ডাইমেনশ্যনেল তাৰ ওপৰত মই এটা এনেকুৱা এটা এটম ইয়াৰ মাজত ভইড আছে তো ভইডৰ মাজত এটম সোমাই দিছোঁ তো দিছ ইজ 3D পেকিং এইটো আছিল 3D পেকিং অ'কে তো আমি ভইড দুই ধৰণৰ আছে টেট্ৰাহাইড্ৰেল অক্টাহাইড্ৰেল সেইটো পিছত আহিব তো ফাৰ্ষ্ট আমি ট্ৰাইংগুলাৰ ভইড আৰু স্কুৱাৰ প্লেনাৰ ভইড কি সেইটো জানিব লাগিব এণ্ড টেট্ৰাহাইড্ৰেল এণ্ড অক্টাহাইড্ৰেল অলছ' অ'কে তো ঠিক আছে তো এই তিনিটা এংগেলৰ মাজত থাকিলে ইয়াক ট্ৰাইংগুলাৰ ভইড বুলি কয় যদি চাৰিটা এটম টাচ হোৱাৰ ফলত যিটো ভইড সৃষ্টি হয় তাক আমি কওঁ স্কুৱাৰ প্লেনাৰ ভইড
ঠিক আছে তো ঠিক এই ট্ৰাইংগুলাৰ ভইড এটাৰ মাজত ট্ৰাইংগুলাৰ মাজত যদি মই আৰু এটা এটম সোমাই দিওঁ ওপৰত যদি মই এই ভইডটোৰ মাজত যদি মই আৰু এটা এটম ওপৰৰ পৰা ৰাখি দিওঁ তো ই কি কৰিব এটমটো এটা যদি মই ওপৰৰ পৰা লগাই দিওঁ সাপোজ 3টা ফুটবল মাৰিব তাৰ মাজৰ যেনে খালী জেগা লগাই ৰখা আছে তাৰ ওপৰত এটা যদি বল দিয়া যায় তো তাৰ ফলত এই দেখাত এনেকুৱা টাইপ ষ্ট্ৰাকচাৰ সৃষ্টি কৰিব সাপোজ যদি মই ইয়াক এনেকৈ লিখোঁ এটমবিলাক সৰু কৰি দিছোঁ ইয়াত এটা মানে ইয়াত এটা তাৰ ওপৰত এটা ইয়াক যদি মই চাওঁ এনেকৈ ইয়াত এটা ইয়াত আছে এটা মই চেণ্টাৰকেইটা চাইছোঁ এটা ওকে তো নেক্সট দিছ ওৱান ইজ এই তিনিটা এটা প্লেনত আছে তো এটা একদম ওপৰৰ পৰা আহি এই ভইডটো এই যিখিনি ট্ৰাইংগল ভইড সৃষ্টি ইয়াৰ ওপৰত মই ৰাখি দিছোঁ এনেকুৱা তো আমি যদি চেণ্টাৰকেইটা জইন কৰোঁ তো এই ভইডটো চেণ্টাৰৰ পৰা যদি মই জইন কৰোঁ ই এনেকৈ আহিব ই এনেকৈ তো দেখাত এটা টেট্ৰাহেড্ৰল ষ্ট্ৰাকচাৰৰ নিচিনা It's look like a tetrahedron structure. এক মই tetrahedral void. Okay. তো ঠিক আছে সো আমি ইউনিট সেল কৰিম তো আমি পেকিং শেষ কৰিলোঁ তো ঠিক ইউনিট সেল কি বস্তু ইউনিট সেলৰ ফলত পেকিং ফৰ্ম হয় তো ইউনিট সেল is একদম smallest individual arrangement of an atom repeating arrangement আপনি ভাল for your better you can mix definition from the book and easily understandable okay next okay so the smallest repeating unit available to my atom to central atom is analysis by tool of যিকোনো ইচ্ছা এটা মই লৈছোঁ তাৰ সাইডৰ atom মিলা center and connect যেনেকৈ arrangement বনালোঁ তো মই চাম ই ৰিপিট কৰি আমি এটা ইউনিট সেল পেকিং এটাৰ পৰা এই এৰেঞ্জমেণ্টৰ পৰা আমি এটা ক্ৰিষ্টেল ফৰ্ম হয় নে নহয় চেক কৰিব তো আমি এই এৰেঞ্জমেণ্টটো ৰিপিট কৰি ইউনিট সেলটো ৰিপিট কৰি আমি এটা এৰেঞ্জমেণ্ট পাওঁ নে নাপাওঁ সেইটো চাব লাগিব যদি পাওঁ দিছ উইল বি ভেলিড সেইটো যোনটো ভেলিড বুলি আমি গমেই পাইছোঁ এনেকৈ ৰিপিট কৰিছোঁ অ'কে ইয়াতে এটা চেণ্ট্ৰেল মাৰিলোঁ arrangement means এইটো আছিল এ বি arrangement এই arrangementটো পাওঁ নে নাপাওঁ okay next এটা okay এটা থাকিব লাগিব তো আমি যদি ভালদৰে চাওঁ এইখিনি বাদ দি এইকেইটা arrangement যদি আমি চাওঁ এইটো এটা লেয়াৰত আছে এইৰ তলত এই লেয়াৰটোৰ তলত এইটো যদি এই লেয়াৰত ইয়াৰ ঠিক তলত এইটো আছে গতিকে এইটো ইয়াৰ মাজত আছে এই এটম দুটা এই দুটাৰ মাজত আছে গতিকে এইটো এটা বেলেগ এৰেঞ্জমেণ্ট হ'ব তো আমি বি নাম দিছোঁ তো এইটো এটমৰ তলত আছে এই এটমটো আৰু এই এটমটো পেৰেলেল হয় একে হয় এই দুটাই ভইড এই দুটা এৰেঞ্জমেণ্ট একে হয় গতিকে তাক আমি একে এৰেঞ্জমেণ্ট যিহেতু এই নাম দিছোঁ তো অলপ বেলেগ তো এনেকৈ ৰিপিট হৈ যাব তাৰপিছত আমি বি পাম তো চাব হ'লে আমি পুনৰ সেই এই এৰেঞ্জমেণ্টটো পাইছোঁ তো গতিকে আমি এটা এৰেঞ্জমেণ্ট ৰিপিট হৈছে গতিকে ই এটা ইউনিট সেল শুদ্ধ ই এটা ইউনিট সেল হ'ব শুদ্ধ তো ঠিক তেনেদৰে যদি মই এবাৰ এটা নতুন ইউনিট সেল লৈছোঁ সাপোজ that is the entire structure is made by a smallest individual possible structure arrangement that can make a whole structure which repetitive unit can make a structure or crystal that's known as unit cell it's proof